মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ গীতুণি বাইদেউ তোমালোকে নিশ্চয় চিনি পাইছা মই তোমালোকক এই অনলাইন ক্লাছৰ জৰিয়তে পঢ়াব বিচাৰিছোঁ যিহেতু আমাৰ স্কুলবিলাক বন্ধ হৈছে আৰু আমি কোনো স্কুললৈ যাব পৰা নাই সেইকাৰণে এই অনলাইন ক্লাছৰ জৰিয়তে তোমালোকক মই পঢ়াই যাম আৰু মই এটা কথা কওঁ তোমালোকক তোমালোকে ঘৰত থাকিলে সঘনাই হাত ধুবা আৰু মাস্ক পৰিধান কৰিবা আৰু দৰকাৰ নহ'লে ঘৰৰ বাহিৰলৈ উলিয়াই নাযাবা যিহেতু কৰোণা মহামাৰীৰ সংক্ৰমণ ঘটিছে গতিকে সেইকাৰণে তোমালোকে বিনা কাৰণত বাহিৰলৈ উলিয়াই নাযাবা এই মই তোমালোকৰ অংকুৰণৰ পাৰ্থ ওৱান আমাৰ গাঁও কবিতাটি পঢ়াব বিচাৰিছোঁ প্ৰথমতে তোমালোক শুনি যাবা মই মাতি যাম এই হৈছে আমাৰ গাঁও শুৱনি আমাৰ ভৰা গাঁওখনেই শুৱনি আমাৰ ঘৰ পদূলিমুখত গধূলি গোপাল ফুলি থাকে মনোহৰ শুৱনি আমাৰ ভৰাবাৰীখনি শুৱনি তামোল পাণ শুৱনি আমাৰ সোণালী পথাৰ ভৰি পৰে পকা ধান শুৱনি আমাৰ গাঁৱৰ পুখুৰী ৰাজহাঁজৰে তাঁত শুৱনি আমাৰ ঔ গছজোপি মই বাস লয় তাঁত গাত শুৱনি আমাৰ গাঁৱৰ চৰাই শুৱনি গছৰ ফুল শুৱনি আমাৰ ৰচকী পখিলা বাটৰুৱা যায় ফুল শুৱনি আমাৰ গৰু গাইবোৰ শুৱনি নদীৰ ঘাট শুৱনি আমাৰ সৰু নামঘৰ বকুলৰ তলেদি পাত শুৱনি আমাৰ যত ভাই ভনী ৰহীম মহীম দোল পদমী কদমী মেলিনা চখিনা একেটি থোপেৰে ফুল শুৱনি আমাৰ যতগঞা লোক সুৱ দি মুখৰ মাত এখনি গাঁৱতে সবে মিলি জুলি পাতে মৰমৰ হাত এই কবিতাটিৰ কবি হৈছে এই অতুল চন্দ্ৰ হাজৰিকা এনেকৈ তোমালোকে মই যেনে যেনেদৰে মাতি শুনিয়ালোঁ তেনেকৈ ঘৰত পঢ়িবলৈ চেষ্টা কৰিবা আৰু ঘৰত পঢ়াই নহয় ভালদৰে পঢ়িবও লাগিব আৰু ইয়াক মুখস্থ কৰিব লাগিব লিখিব লাগিব চাই চাই লিখিব লিখিবা তাৰপিছত মুখস্থ কৰিবা মুখস্থ হোৱাৰ পিছত আকৌ নোচোৱাকৈ লিখিব চেষ্টা কৰিব লাগিব এতিয়া এই আমাৰ গাঁও কবিতাটি আমাৰ গাঁও মানে হৈছে আমাৰ গাঁওখনৰ কথা কৈছে আমি য'ত বসবাস কৰোঁ ইয়াতে কি হৈছে আমাৰ গাঁওখনৰ কি হৈছে ভৰা গাঁও বুলি কৈছে সেইখনে আমাৰ শুৱনি আমাৰ ঘৰ এই ভঁৰা গাঁওখনে শুৱনি আমাৰ ঘৰ শুৱনি কৰি থাকে আমাৰ ঘৰখন হয়নে তাৰপিছত পদূলিমুখত গধূলি গোপাল পদূলিমুখত কি থাকে গধূলি গোপাল গধূলি গোপাল ফুলি থাকে ফুলি থাকে মনোহৰ বুলি কৈছে গধূলি গোপাল ফুলি থাকে আৰু আমাৰ এই ভঁৰা বাৰীখনিত কি থাকে তামোল পাণ থাকে শুৱনি যিহেতু আমাৰ বাৰীখনত আমাৰ কি থাকে তামোল পাণ থাকে সেই তামোল পাণখিনি কি থাকে ভৰি থাকে বুলি কৈছে তাৰপিছত কি কৈছে আমাৰ এই সোণালী পথাৰখন কি সোণালী পথাৰখনত কি থাকে পকা ধানে ভৰি থাকে বুলি কৈছে সোণালী পথাৰ মানে তোমালোকে নিশ্চয় বুজি পাইছা আমাৰ খেতিপথাৰৰ কথা কৈছে খেতিপথাৰ যেতিয়া পথাৰৰ ধানবিলাক পকে তেতিয়া কি সোণালী যেন দেখি আমাৰ পথাৰবিলাক হয়নে সেইটো কৈছে সোণালী পথাৰখনত পকা ধানেৰে ভৰি থাকে বুলি কৈছে আৰু কি কৈছে এই গাঁৱৰ পুখুৰী গাঁৱৰ পুখুৰীবিলাকত কি থাকে পুখুৰীবিলাকত কি থাকে হাঁহবিলাক চৰেনে তাতে তাতে ৰাজহাঁহ চৰি থাকে দেখিবলৈ সঁচাই ধুনীয়া হয়নে তোমালোকে নিজৰ পুখুৰীবিলাক চাবাচোন তাতে পুখুৰীবিলাকত কি থাকে হাঁহবিলাকে সাঁতুৰি থাকে চৰি থাকে হয়নে সেইটো কৈছে তাৰপিছত আৰু ঔ গছজোপি আমাৰ ঔ গছ বুজি পাইছা তোমালোকে নিশ্চয় ঔ টেঙা যে সেইটো কথা কৈছে এই ঔ ঔ গছত কি থাকে মৌৱে মৌ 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 বাঁহ লয় বুলি কৈছে মৌৱে বাঁহ লয় গাত বুলি কৈছে আৰু কি থাকে আমাৰ গাঁওখনত গাঁৱৰ চৰাই শুৱনি গছৰ ফুল আৰু কি কৈছে আৰু পখিলাবিলাকে কি কৰে ৰচকী পখিলাবিলাকে উৰি থাকে আৰু আৰু বাটৰুৱাবিলাকে সেইবোৰ দেখি ভুল যায় বুলি কৈছে আৰু গৈ গৰু গাইবোৰ শুৱনি নদীৰ ঘাট এই নদীৰ ঘাটত যে গৰু গাইবোৰ পানী খাবলৈ যায় আৰু নদীৰ ঘাটত কি থাকে এই তাৰে ওচৰে পাঁজৰে কি ঘাঁহবিলাক খাবলৈ যায় সেইবিলাকে কি কৰি থাকে নদীৰ ঘাটটো শুৱনি কৰি থাকে গৰু গাইবোৰ থাকিলে সেইটো কৈছে আৰু কি কৈছে আমাৰ গাঁওখনত কি থাকে নামঘৰ থাকে নামঘৰ আৰু কি কৈছে সৰু নামঘৰ আৰু নামঘৰত কি আছে বকুল বকুলৰ গছৰ তলেদি কি কৈছে বাট বুলি কৈছে বকুলৰ গছৰ তলেদি সেই বাটেদি আমি নামঘৰত যাওঁ বুলি কৈছে সেইটো কৈছে আৰু কি কৈছে আমাৰ গাঁওখনত ভাই ভনীয়ে ভাই ভনী ৰহীম মহীম দোল আমাৰ ভাই ভনীবিলাকৰ নাম কৈছে ৰহিম মহীম দোল পদুমী পদুমী মেলিনা চখিনা সেই গোটেইবিলাক কি কৈছে একেটা থোপৰ ফুলৰ পাহি বুলি কৈছে সেইবিলাক বুজি পাইছেনে সেই ৰহিম মহীম দোল কদুমী পদুমি মেলিনা চখিনা এটা ফুল তাৰে ফুলবিলাকৰ এই পদুমী পদুমী মেলিনা চখিণাবিলাকেই এটা এটা পাহি বুলি কৈছে তাৰপিছত যত গয়ালোঁ খুৱ দি মুখৰ মাত এখনি গাঁৱতে সবে মিলিজুলি পাতে মৰমৰ হাত মানে আমাৰ গাঁৱৰ সকলো লোকে মিলিজুলি আমি কি কৰোঁ মৰমৰ হাত মানে হাত মানে বজাৰ আমি বজাৰ পাতোঁ বুলি কৈছে বজাৰলৈ যাওঁ বুলি কৈছে আৰু বজাৰ বজাৰ পাতো বুলি কৈছে বজাৰত আমাৰ বজাৰ বুলি ক'লে কি বুজা তোমালোকে বজাৰ বুলি ক'লে আমাৰ কি হয় এই য'ত চব বস্তু বিচা বেচা কিনা হয় সেয়াই হৈছে বজাৰ গতিকে তোমালোকে নিশ্চয় অলপ হ'লেও বুজিব বুজি পাইছা বা মই বুজাবলৈ চেষ্টা কৰিছোঁ তোমাক তোমালোকক আজিলৈকে পাঠটো ইমানতে সামৰি মাৰিছোঁ ইয়াৰ কৈ দি কৈছোঁ নহয় তোমালোকক এই কবি হৈছে অতুল চন্দ্ৰ হাজৰিকা মনত ৰাখিবা কবিজনৰ নাম আৰু এই কি বুলি কয় এই কবিতাটোৰ নাম আমাৰ গাঁও মনত ৰাখিবা ধুনীয়াকৈ পঢ়োঁতে যেতিয়া তোমালোকে ৰিডিং কৰিবা তেতিয়া ধুনীয়াৰ দৰে ধুনীয়াকৈ পঢ়িবা আমাৰ গাঁও বুলি পেলাই প্ৰথমতে কবিতাটোৰ নাম পঢ়িবা পঢ়ি উঠি তাৰপিছত এটা এটা শব্দ ধুনীয়াকৈ স্পষ্টকৈ মাতি যাবা লাহে লাহে এনেকৈ মই যেনেকৈ মাতিছোঁ সেনেকৈ স্পষ্টকৈ মাতিবা য'ত কমা আছে কমা সেইবিলাক যেতিয়া লিখিবা যেতিয়া কবিতাটো চাই চাই প্ৰথমতে চাই চাই লিখিবা বাৰু চাই চাই লিখিবা তেতিয়া প্ৰথমতে ক'ত কমা আছে ক'ত দাঢ়ি আছে ক'ত ক'ত এই কি বুলি কয় চন্দ্ৰবিন্দু আছে এনেকুৱা সকলো ধৰণৰ বস্তুবিলাক এজ ইট ইজ লিখিবলৈ চেষ্টা কৰিবা তেতিয়াহে কবিতাটো শুদ্ধ হ'ব লেখা গতিকে আজিলৈ মই পাঠটো ইমানতে সামৰি মাৰিছোঁ আকৌ এবাৰ শেষত তোমালোকক কৈছোঁ যে তোমালোকে ভালদৰে থাকিবা যিহেতু কৰোণা মহামাৰীৰ সংক্ৰমণ খুব ভয়াৱহতা হৈছে এইকাৰণে বাহিৰলৈ ওলাই গ'লে মাস্ক পৰিধান কৰিবা আৰু চাফ চিকুণকৈ থাকিবা যিহেতু হাত সঘনাই ধুবা চাবোনে দি হাত ধুবা চাবোনে দি তেতিয়া গতিকে আজিলৈ মই পাঠটো ইমানতে সামৰণি মাৰিছোঁ